নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকক এটা খুব কম দামত বনোৱা এটা গাহৰি গঁৰালৰ সৈতে মানে ৩৫০০ মান টকাত বনোৱা মাত্ৰ ৩৫০০ মান টকাত বনোৱা এটা গাহৰি গঁৰালৰ সৈতে দুটা গাহৰি আজি আপোনালোকক অকণমান দেখুৱাই দিম বুলি ভাবিলোঁ। আৰু সেইবাবে এটা নতুন যিহেতু গঁৰাল নিৰ্মাণ কৰি হৈ গৈছে আৰু সেই গঁৰালটোৰ অকণমান এটা সৰু ক্লিপ দেখুৱাম বুলি আজি আহিছোঁ। শিয়ালেখাটি গাঁৱৰ নিবাসী গোলাঘাট জিলাৰ শিয়ালেখাটি গাঁৱৰ নিবাসী শ্ৰী মীনাৰাম বৰাদেৱৰ ঘৰলৈ। আৰু তেখেতৰ মানে বনোৱা নতুনকৈ তেখেতে যিহেতু গাহৰি পালন আৰম্ভ কৰিব খুজিছে আৰু সেইবাবে তেখেতে এনেকুৱা ধৰণে এটা গঁৰাল বনায় আৰু দুটা গাহৰি প্ৰথমতে লৈ গাহৰি পালন প্ৰথম আৰম্ভ কৰিবলৈ বিচাৰিছে। গতিকে ভাবিছোঁ আপোনালোকক অকণমান গোটেই ইয়াৰ প্ৰচেছটো দেখুৱাই দিওঁ, গাহৰি গঁৰালটো কেনেকৈ বনালে আৰু কি জাতৰ গাহৰি ল'লে সেই বিষয়ে আপোনালোকক জনাবলৈ ইয়াৰ পৰাই এটা অকণমানি সৰু ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু প্ৰথমতে কৈ থওঁ, যিসকল আমাৰ চেনেলত নতুন সেইসকলে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ভাল ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন প্ৰথমতে পাই যায়। তো ব'লক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা টেকনিকেল প্ৰব্লেমৰ কাৰণে তেখেতৰ এটা ভিডিঅ' ফুটেজ মোৰ কেমেৰাৰ পৰা হেৰাই গ'ল আৰু সেইবাবে ময়ে কৈ দিছোঁ এই কথাখিনি, গোটেই কথাখিনি। এখেতৰ নাম হৈছে মীনাৰাম বৰা, গোলাঘাট শিয়ালেখাটি গাঁৱৰ নিবাসী এখেত। আৰু এখেতে এতিয়া বৰ্তমান নতুনকৈ গাহৰি পালন আৰম্ভ কৰিব খুজিছে। তো ব'লক আমি এখেতৰ ভিডিঅ'টো চাবলৈ আৰম্ভ কৰোঁ। আপুনিতো আগত ধৰি লওক গাহৰি তেনেকৈ পালন কৰা নাই? আগত কৰা নাই। এইবাৰ আপোনাৰ মনলৈ কেনেকৈ আহিলে যে গাহৰি পালন কৰিব লাগে, বা বস্তুটো কেনেকুৱা ধৰণে চিন্তা কৰিলে আপুনি? এতিয়া এনেকুৱা ধৰণৰ হ'ল কথাটো, ধৰি লওক 1 কেজি গাহৰি দাম 400 টকা হ'ল আৰু মানুহে পুহিছে, এতিয়া যথেষ্ট লাভৱান হৈছে দেখিছোঁ সন্মুখতে। গতিকে ময়ো ভাবিলোঁ যে এনেই থকা এটা আজৰি টাইমত যদি তেহেঁতৰ লগতে লাগি দানা বনাই খুৱাব পাৰোঁ, এটা লগতে দুটা গাহৰি পুহিলে নিশ্চয় ময়ো কিবা এটা পাম বুলি ভাবিছোঁ, উপকৃত হ'ম। আৰ্থিকভাৱে কিবা এটা অকণমান লাভৱান হ'ব আৰু সহায়ো হ'ব। হয়। আৰু আপুনি এতিয়া গঁৰালটো দেখিবলৈ পাইছে আপোনালোকে, এই কাষত যিহেতু এইবিলাক ধুনীয়াকৈ দিয়া আছে, এক চাইডে তামোল আৰু ভিতৰৰ ফালে বাঁহ আৰু তলফালে ফ্ল'ৰ। আৰু আপুনি ওপৰখনৰ কথা কিবা চিন্তা কৰিছেনে? ওপৰখনৰ কথা মুঠতে ফ্ৰেমটো বনাই থৈছোঁ, বৰ্তমান এতিয়া পালখনকে দিছোঁ, টিং দিয়া এটা সিদ্ধান্ত কৰিছোঁ। আৰু 2-3 দিনৰ পিছত হয়তো টিংকেইখন উঠাম আৰু নহ'লে হেৰি হ'ব। গতিকে টিঙৰ লগতে পালো এখন দিব লাগিব। পিছফালৰ ৰ'দটো যথেষ্ট পৰে আৰু গৰম পালে সিহঁতৰো কষ্ট হ'ব। আৰু আমি ভাবোঁ আপুনি এইটো ছাইডৰ পৰা যদি অকণমান কিবা এটা বেৰা দিব পাৰে, তেতিয়া গাহৰিকেইটা ৰ'দ পৰাৰ ক্ষেত্ৰত অকণমান ভালো হ'ব, সুবিধা হ'ব। আৰু আপুনি যিহেতু এবাৰ প্ৰথম পুহিছে, গতিকে আপোনাৰ এতিয়া আপুনি দানা পানী কি খুৱাইছে সেই বিষয়ে? দানা পানী মানে এতিয়া মই প্ৰথমতে কচু আনিছোঁ, কচু তাৰপিছত ডবলৰ তুঁহ দিছোঁ, চাউলো দিছোঁ। চাউল দি পেলাই এনেকৈ বনাই চাপৰো কেইটামান আনি থৈছোঁ, তাৰো এমুঠি দুমুঠি দি দিওঁ, দি পেলাই সিজাই ধুনীয়াকৈ ভালকৈ খুৱাইছোঁ বৰ্তমান। ভাবিছোঁ তেনেকুৱা ধৰণে কৰিলে দুটা গাহৰি পুহিবলৈ বিশেষ কষ্ট নহ'ব বাৰু, খৰচাও ইমান নহ'ব চাগৈ। আৰু নতুন মানুহ তাতে হ'বও পাৰে অৱশ্যে, বিশেষ কৰি চালেহে গম পাম। আৰু আপোনাৰ গডৰেজৰ কিছুমান ড্ৰাই ফিডো পোৱা হয়, বা বেলেগ কোম্পানীও এনেকৈ সোনা গল্ডৰ হওক, গডৰেজৰে হওক, কিছুমান ধৰি লওক কমাৰ্চিয়েল ফিডো পোৱা হয়। যদি আপোনাৰ বাৰিষা সময়ত আপোনাৰ দানা বনোৱাত অকণমান কষ্ট বুলি ভাবে, তেতিয়া আপোনালোকে ড্ৰাই ফিডো খুৱাব পাৰে। গাহৰিক কমাৰ্চিয়েল ফিড যিটো হয়, গুৱাৰ ফিড আছে, ষ্টাৰ্টাৰ ফিড আছে। আৰু লগত আপোনাৰ ব্ৰইলাৰ দানা বহুতে খুৱাই, ষ্টাৰ্টাৰ যিটো ব্ৰইলাৰ দানা আছে। আৰু সেই ব্ৰইলাৰ দানাটো খোৱালে কি হয়, অকণমান লুজ মোচনৰ প্ৰব্লেম হয়। আপুনি অলপ দেৰি আগত মোক কৈছিলে বাৰু কথাটো, অন কেমেৰাত কোৱা নাই যদিও, মানে পায়খানা হৈছিলে বুলি যে কৈছিলে, সেই প্ৰব্লেমটো ব্ৰইলাৰ দানা খোৱালেও অলপ আহি যায়। সেইটো ভয় কৰিব লগা কোনো কথা নাই, যিহেতু আপুনি প্ৰথমবাৰৰ কাৰণে পুহিছে। সেইকাৰণে মই কথাকেইটা আপোনাক এই ভিডিঅ'টোৰ যোগেদিয়ে কৈও দিলোঁ। আৰু ভিডিঅ'টো যিসকল ভিউৱাৰ্ছ আছে, ভিউৱাৰ্ছসকলেও কথাটো অকণমান ইয়াৰ পৰা বুজি পাব পাৰিব। আৰু আপোনাৰ এতিয়া অল টোটেল মানে খৰচ ক'বলৈ গ'লে গাহৰিকেইটাত এইফালে ক'লে আপুনি 11,000 টকা, আৰু ইয়াত ধৰি লওক আৰু খুব বেছি 3,000-3,500 টকা খৰচ হৈছে। 3,500 টকা মানে 15,000 টকাৰ ভিতৰত আপোনাৰ গোটেই চিষ্টেমটো ওলাই গৈছে। যিহেতু বস্তু বাঁহখিনি ঘৰৰে মোৰ নিজৰ, সিমানেই আৰু। আচ্ছা। আৰু বাকী আপোনাৰ ভৱিষ্যতৰ পৰিকল্পনা বহোৱা কৰা বা এনেকুৱা ধৰণৰ পৰিকল্পনা বৰ্তমান মই এই দুটিতে পঢ়িলে এটা চাই লওঁ, আশা এটা আছে, সুবিধাও আছে বাৰু পিছলৈ। এতিয়া নতুন কাৰণে এই দুটাতে কিমান দূৰ আগবাঢ়িব পাৰোঁ চাই লওঁ। ইয়াৰ পিছত আৰু পৰিকল্পনাটো কৰিব লাগিব অলপ উন্নত ধৰণে পাৰিলে। এতিয়া বৰ্তমান 8 দিন গাহৰিকেইটা? 8 দিন হৈছে। আৰু চব ধুনীয়াকৈ শুই আছে। এজনী মাইকী গাহৰি আৰু এইটো মতা গাহৰি।
এইটো আপুনি এজনী গাহৰি হয়তো আপুনি পিছত ব্ৰিডিঙৰ কাৰণে ৰাখিম বুলি ভাবিছে মনতে কল্পনা এটা পোৱালিৰ কৰিছোঁ কাৰণে আৰু এইটোতো খাচী কৰিলে যিহেতু খাচী কৰি দিলোঁ এই মাংসৰ কাৰণে উপযোগী হৈ উঠিব আৰু আপুনি ধুনীয়াকৈ পালন কৰক আমাৰ চেনেলৰ তৰফৰ পৰা শুভেচ্ছা থাকিলে আপোনালোকলৈও থাকিলে আপোনালোক যে আহি পেলাই এই অভাজনৰ ঘৰত এই হেৰিখিনি ল'লে তাৰ কাৰণে আপোনালোকলৈও ধন্যবাদ হয় থাকিলে হয় স্থানীয় গাহৰি পালক হিচাপে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক অকণমান সময় দিলে যথেষ্টখিনি সময় দি আমাক উপকৃত কৰিলে বুলি আৰু আপোনাৰ লগতে আমাৰ অসমৰ যিসকল গাহৰি পালক আছে থলুৱাভাৱে স্থানীয়ভাৱে যিসকলে গাহৰি পালন কৰি আছে সৰু সুৰাকৈ সেইসকলো বহুতখিনি উপকৃত হ'ব পাৰিব এই ভিডিঅ'টোৰ যোগেদি আপোনাৰ দৰে আগবাঢ়ি আহক যিহেতু কম বাজেটত কৰিবলৈ গ'লে আপোনাৰ এতিয়া ধৰি লওক ভাবিছে যে আপুনি 15,000 টকাৰ ভিতৰত আপোনাৰ গাহৰি গোটেই বস্তুটো ছিষ্টেমটো হৈ গৈছে তেনেকৈ ধৰি লওক আমাৰ এতিয়া কি হয় নিবনুৱা যিসকল যুৱক যুৱতী আছে তেখেতলোকৰ প্ৰথম আৰ্থিক অৱস্থাটো ইমান এটা ভাল নহয় কিছুমানৰ আৰু তেখেতলোকে ভাবে আমি কিবা এটা কৰিব লাগে তেখেতলোকে এনেকুৱা ধৰণে এখন ফাৰ্ম কৰি মানে ধুনীয়াকৈ প্ৰথম পৰা বস্তুটো 0 লেভেলৰ পৰা কামটো আৰম্ভ কৰিব পাৰে কাৰণ 15,000 টকা আজিৰ যুগৰ কাৰণে খুব বেছি ডাঙৰ টকা নহয় 15,000 টকা মাত্ৰ খৰচ কৰি আপোনালোকে এনেকুৱা ধৰণে 2টা গাহৰিৰ পৰা এটা ভাল আয় আপোনালোকে কৰি ল'ব পাৰে এই ভিডিঅ'টোৰ যোগেদি সেইটো কৈ দিলোঁ আৰু মীনাৰাম দাদাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ চেনেলত অকণমান সময় দিলে আৰু ভৱিষ্যতে আপোনাৰ ওচৰত পুনৰ মই গাহৰিখিনি কিমানটো গ্ৰ'থ হৈছে কি হৈছে এইখিনি পাছত এবাৰ দেখুৱাবলৈ আহিম আপোনাৰ গাহৰিখিনি ধুনীয়াকৈ ডাঙৰ হওক তাকে কামনা কৰিছোঁ ধন্যবাদ ঠিক আছে আপোনালোকলৈও ধন্যবাদ থাকিলে হয় হয় ধন্যবাদ আৰু গঁৰালটোৰ বিষয়ে আজি আপোনালোকক অকণমান দেখুৱাই দিছোঁ গোটেই গঁৰালটোৰ বিষয়ে গোটেই 4 ৰাউণ্ডটো মই আপোনালোকক কেমেৰাৰে দেখুৱাই দিছোঁ কি ছিষ্টেমত বনোৱা হৈছে গঁৰালটো ছাইডত তামোলৰ এনেকুৱা বিট দিয়া হৈছে আৰু এইফালে দিছে এটা পানী যোৱা যিটো নলা হ'ব সেই নলাৰ ছিষ্টেমটো থাকিব সেইখিনিত মানে গোটেই গঁৰালটো এটা প্ৰচেছত আছে গোটেই কামখিনি সম্পূৰ্ণ হোৱা নাই আৰু তামোলৰ এইবিলাক যিবিলাক দেখিছে আপোনালোকে তামোলৰ বিটবিলাক গজাল দি ধুনীয়াকৈ ফিটিং কৰি দিয়া হৈছে হয়তো পাছত ইয়াত কিছুমান যদি বাঁহ থাকিলে সুবিধাও হ'ব আৰু ছাইডত যদি অলপমান বাঁহ বান্ধি দিব পাৰে তেতিয়া বেছি সুবিধা হ'ব বুলি ভাবোঁ আৰু গাহৰি গঁৰালটো দৰ্জাখন এইখিনিত যি ঠাইত দেখুৱাই আছোঁ বৰ্তমান এই ঠাইটোতে বনালে ভাল হ'ব বুলি কৈছে যিহেতু গাহৰি পালকজনে আৰু তেখেতে এইখিনিতে গাহৰি দৰ্জাখন বনাব আৰু গোটেই গঁৰালটো আপোনালোকক অকণমান ভালকৈ দেখুৱাই দিলোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনে পালে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব থলুৱা গাহৰি পালকসকলৰ কাৰণে এটা সৰু আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ যিটো ভিডিঅ'ৰ পৰা আপোনালোকে অকণমান হ'লেও কিবা এটা আৰ্থিক উপাৰ্জন কৰি ল'ব পাৰে এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে ভিডিঅ'টো চাই ইয়াৰ পৰা আপোনালোকে অকণমান কিবা এটা হ'লেও হিণ্টছ পাব বা টপিক কিবা এটা আপুনি উলিয়াই ল'ব পাৰিব গতিকে আজি ভিডিঅ'টো ইমান আছিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো ধন্যবাদ